কটকটে নিরাপত্তার মাজতে বায়ুসেনার ঘাটির মাজর প্রায় ধনুত ব্যাংকর লকার ভাঙি লুটি নিলে 23 লক্ষাধিক টাকা। কিন্তু কোট সংঘটিত হয়েছে এই ঘটনা চাওহ। 23,52,900 টাকা ডকাইত ঘরতে সিন্ধি দিলে বিশ্বনাথর লক্ষেশ্বর বরাই। কটকটিয়া নিরাপত্তা ব্যবস্থা থাকার পিছতো গম নাপালে কোনো জনপ্রাণীয়ে। তেজপুরের বায়ুখানা ঘাটির মাজর প্রায় 23 লাখ টাকা সাইকেলত লৈ পলাই গৈছিল এইজন লক্ষেশ্বর বরা। তেজপুর বায়ুখানা ঘাটি চৌহদত থাকা স্টেট ব্যাংকর লকার ভাঙি লৈ গৈছিল বৃহৎ পরিমাণৰ ধন। জানিলে আচৰিত হব যে স্টেট ব্যাংকত 30 বছৰ ধৰি কাম কৰা অতি বিশ্বাসী লক্ষেশ্বৰ পৰাই শনিবাৰে নিশা মদৰ নিচাত কৰি পেলাইছিল সাংঘাতিক ঘটনা। মই দিনটো অলপ অলপ মানে মদ খাই আছিল, মদ খাই থাকোঁতেই তেনেকুৱাতে মোৰ মানে মনত আহিল টকাৰ লোভত কৰা নাছিল ডকাইতি। ডকাইতিৰ আঁৰত আছিল আন এক কাৰণ, যি কাৰণৰ বাবে 30 বছৰীয়া বিশ্বাসক মূৰ মাটি কৰি লুটি নিছিল 23 লাখ টকা। 5:30 বজাত সব ওলাই গ'ল। যাওঁতে মই ভাবিছোঁ সবটো গ'লেগৈ, মই কি কৰোঁ, মোৰ নিচা পূৰা হৈ আছে, মই লকা খুলি পেলাই টকাকেইটাৰে লৈ যাম আজি। লক্ষেশ্বৰ বৰাৰ সৰল স্বীকাৰোক্তি আৰক্ষীৰ আগত। 30 বছৰ ধৰি চাকৰি কৰাৰ পিছতো চাকৰিটো নিয়মীয়া নহ'ল, যাৰ বাবে লক্ষেশ্বৰ বৰাই মই অন্য একো নাই, মই মানে চাকৰি বাকৰি পামেন নহ'ল যে 30 বছৰ হ'ল আজি ইয়াৰ ফজতে টকা, সেইটো খঙতে কৈছোঁ পাৰ্মেণ্টটো নহ'লে একো কৰিবই নোৱাৰিলোঁ, ঘৰ বাৰী বনাব নোৱাৰিলোঁ, মাটিও ল'ব নোৱাৰিলোঁ, সেইটো খঙতে মই এইটো কাম কৰিলোঁ, অন্য বেলেগ মোৰ টেনচন নাই। মদৰ নিচাত ডকাইতি কৰি নিশাই এখন গাড়ী ভাড়া কৰি তেজপুৰৰ পৰা ঘৰ পাইছিলগৈ লক্ষেশ্বৰ বৰা। টকাৰ বেগটো থৈ লগে লগে শুই পৰিছিল লক্ষেশ্বৰ বৰা। কিমান টকা লুটি নিছিল সেয়াও গম পোৱা নাছিল সেই সময়ত। 23.5 লাখ বুলি কৈছে ছাৰ, আপুনি হিচাপ কৰা নাই? মই একো হিচাপ কৰা নাই, ৰাতি ধুমাই ধুম ভৰাইছো আৰু গুচি গৈছো, অলপ ধৰ নিচা খাইছিলোঁ, অলপ মদ খাইছিলোঁ, আৰু মোৰ হাততে চাবি মানে দিয়ে দৰ্জা মেল খোলা মেলা চব ময়ে কৰোঁ বেংকৰ, অলৰাউণ্ডেল হয় মই। প্ৰতিনিশা আৰক্ষীৰ মাততহে সাৰ পাইছিল লক্ষেশ্বৰ বৰাই। নিশাই বায়ুসেনা বাহিনীয়ে ঘটনাটো প্ৰত্যক্ষ কৰি আৰক্ষীক জনোৱাৰ পিছতে অভিযান চলাই বিশ্বনাথৰ গেলাপুখুৰীৰ পৰা গ্ৰেপ্তাৰ কৰে লক্ষেশ্বৰ বৰাক। লক্ষণীয় কথাটো হ'ল যে আৰক্ষীক লক্ষেশ্বৰ বৰাই টকাৰ বেগটো নিজেই চমজাই দিয়ে। লক্ষেশ্বৰ বৰা বুলি ব্যক্তি এজনক আটক কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। তেওঁৰ ঘৰ বিশ্বনাথ চাৰিআলি চিজুবাৰী বুলি কয়, থানা জিঞ্জিয়া হয়, তাৰ ঘৰত আমি চাৰ্চ কৰি পেলাই ট'টেল 23,50,000 আমি ৰিকভাৰী কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। বিগত 30 বছৰ ধৰি অস্থায়ী কৰ্মী হিচাপে খাতি থকাৰ পিছতো চাকৰিটো নিয়মীয়া নোহোৱাত পৰিয়ালৰ ভৱিষ্যতক লৈ তীব্ৰ মানসিক দ্বন্দ্বত ভুগিছিল লোকজনে, যাৰ বাবে বেংক লুটাৰ সিদ্ধান্ত লৈছিল। বৰ্তমান আৰক্ষীয়ে তদন্ত চলাই আছে ঘটনা সম্পৰ্কত। লুটি নিয়া ধনৰ পৰা মাত্ৰ 5,000 টকাহে খৰচ কৰিছিল লক্ষেশ্বৰ বৰাই। 5,000 খৰচ কৰি পেলাইছিলে, গাড়ী ভাড়া খাইছিলে, আৰু বাকী এইখিনি আমি ৰিকভাৰী কৰিবৰ কাৰণে সক্ষম হৈছোঁ। অৱশ্যে বাকী সকলো ধন অক্ষত অৱস্থাত চমজাই দিছে তেজপুৰ আৰক্ষী। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ G20 গোটৰ দেশসমূহক প্ৰতিনিধিক আদৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বৈঠক আয়োজিত কৰিছে। একে সময়তে G20ৰ সৈতে সংগতি ৰাখি মহানগৰীৰ এগৰাকী ব্যৱসায়ীয়ে দিছে এটা সুযোগ, একাপ সোণালী চাহ খোৱাৰ সুযোগ। এই সুযোগৰ নামো G20, কিন্তু কি এই G20 চাওক। গুৱাহাটীত এতিয়া বৰ্তমান G20ৰ পৰিৱেশ, গুৱাহাটীৰ চাৰিওফালে যদি আপুনি এবাৰ ঘূৰে, GS ৰোডে যদি গৈ পেলাই আপুনি যদি একেবাৰে ফেঞ্চি বজাৰ ৰাস্তাৰে যায়, তেতিয়াহ'লে দেখিব যে চাৰিওফালে আটক ধুনীয়াকৈ গুৱাহাটীক সজাই তোলা হৈছে, ফুলনি সজোৱা হৈছে, চাৰিওফালে বিভিন্ন দেশৰ পতাকা, প্ৰায় 20খন দেশৰ পতাকা। কিন্তু আমি আজি G20ৰ কথা নাপাতোঁ, আজি আমি T20ৰ কথা পাতোঁ। ক্ৰিকেট T20 নহয়, TEA মানে চাহৰ 2020 কথা পাতে। এয়া আপোনাৰ G20 লগত সামঞ্জস্য ৰাখি খাপ খুৱাই T20 20 কাপ চাহৰ টি প্লেটাৰ, এটা চাহৰ প্লেটাৰ বা এটা চাহৰ থালি ইয়াত বিশেষকৈ প্ৰস্তুত কৰা 20 পিক চাহ আছে। মোৰ সৈতে ৰঞ্জিত বৰুৱা আছে, এৰমিকাৰ স্বত্বাধিকাৰ। তেখেতে পৃথিৱীত প্ৰায় এতিয়ালৈকে কিজানি 50 ধৰণমানৰ চাহ বনাইছে। আটাইতকৈ দামী চাহ, একাপ চাহৰ দামেই প্ৰায় 2,500 টকাৰ একাপ চাহ, সেই চাহো ৰঞ্জিত বৰুৱাই বনাইছে। বিশেষকৈ এইটো চাহৰ নাম আপুনি দিছে G
G20? হয়, আমি এইটো এতিয়া বর্তমান G20 যেটা আমাৰ গোটেই ভাৰতবৰ্ষত চলি আছে, সেই থিম লৈ পেলাই আমি এটা চাহৰ প্লেটাৰ লঞ্চ কৰিছোঁ, যাৰ নাম দিছোঁ G20। আমি এই অকেজনত অসমৰ 20 বিধ চাহ, কিছুমান ব্লেণ্ডেড টিজ, নন ব্লেণ্ডেড টিজ, প্লেইন টিজ, এনেকৈ 20 বিধ চাহ আমি এখন প্লেটাৰত দিছোঁ আৰু আমি চেষ্টা কৰিছোঁ টু প্ৰমোট আসাম টি। প্ৰায় 1000 টকাৰ এই চাহৰ থালি, এইটো হ'ল চাহৰ বাপেক, এইটো হৈ গ'ল ভোট জলকীয়া চাহ। এইটো সেই 1000 টকীয়া সেই টি প্লেটাৰ বা চাহ থালি বা G20 চাহৰ মুখ্যতম আকৰ্ষণ ভোট জলকীয়া চাহ। কণ্ঠ পুৰি যায় বুজিছে, এইটো ভোট জলকীয়া চাহ। এয়া হৈ গ'ল গোলাপ, বিপণন ক্ষেত্ৰত থকা আমাৰ কেফেখন এৰমিকা জাষ্টি। এক নম্বৰটো খাওঁতে খাওঁতে 20 নম্বৰটো ঠাণ্ডা হৈ নাযাবনে? নহয়, আমি এখানে কোৱান্টিটি সৰু সৰুকে দিছো। এই বছৰটো এই প্লেটাৰখন লঞ্চ কৰিছোঁ যাতে অসমৰ চাহৰ প্ৰমোশ্যন হয় আৰু মানুহে এটা আকৰ্ষিত হয়, আৰু দিছ উইল ইভেনচুৱেলি উই লুকিং ফৰ মাৰ্কেটছ, অসমৰ মাৰ্কেট চাহৰ এখন মাৰ্কেট হওক, আৰু এইটো আমাৰ সৰু চেষ্টা এটা আমাৰ ফালৰ পৰা। ইয়াত এইটো হ'ল 2.5 লাখ টকীয়া চাহ, প্ৰতি কিলো 2.5 লাখ টকা, একাপ চাহৰ দাম প্ৰায় 2500 টকা। তেখেতে বনোৱা নাই, সেই G20 ইয়াক চামিল নকৰিলে। আমি এইটো ডিছপ্লে কাৰণে ৰাখিছোঁ আৰু ডেফিনেটলি আমি এতিয়া কিছুমান এনকোৱাৰী পাইছোঁ বাহিৰৰ পৰা, G20 কৰা নাই আমি। সোণৰ চাহটো G20 চামিল হ'ব নোৱাৰিলে, এইটো বিশেষকৈ ৰাখিছে। যদি কোনোবাই বিচাৰে তেতিয়াহ'লে 21 নম্বৰ চাহকাপটো দিয়া হ'ব, স্পেচিয়েল দাম বাঢ়ি যাব। নহয়, এই চাহকাপ খাব পাৰিলে আমি এই একাপ সোণৰ চাহ ফ্ৰী খুৱাই দিম। এই যদি 20 কাপ চাহ আপুনি খাই একেলগে শেষ কৰে আৰু তেতিয়া তৃপ্তিৰে যদি আপুনি কয় যে বঢ়িয়া হৈছে, তেতিয়াহ'লে একাপ সোণৰ চাহ ফ্ৰী। কেমেৰা পাৰ্চন সুশান্তৰ সৈতে মই নীলয় ভট্টাচাৰ্য, News18 অসম নৰ্থ ইষ্ট। মাজুলীত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী আৰু পুত্ৰ নিমাতী ঘাটৰ পৰা অফলামুখ হৈ এখন বিশেষ ফেৰীৰে মাজুলীত উপস্থিত হয় ৰিণিকী ভূঞা শৰ্মা। প্ৰথমবাৰৰ বাবে ফেৰীত উঠি মাজুলীত উপস্থিত হয় মুখ্যমন্ত্ৰীৰ পত্নীগৰাকী। ৰিণিকী ভূঞা শৰ্মাক অফলামুখ ফেৰী ঘাটত ফুলাম গামোচা পিন্ধাই মাজুলীলৈ আদৰণি জনায় নৱনিযুক্ত উপায়ুক্তগৰাকীয়ে। উল্লেখ যে অৱসৰ বিনোদনৰ বাবে মাজুলীত উপস্থিত হয় মুখ্যমন্ত্ৰীৰ পত্নী আৰু পুত্ৰ, ফেলে নিশাটো মাজুলীতে কটাই কাইলৈ শদিয়ালৈ ৰাওনা হ'ব মাতৃপুত্ৰ। আৰু মাজুলীত উপস্থিত হোৱাৰ সময়তে এনেদৰে সাধাৰণ সম্ভাষণ জনোৱা হৈছে আৰু আজি নিশাটো মাজুলীতে কটাই কাইলৈ শদিয়ালৈ ৰাওনা হ'ব ৰিণিকী ভূঞা শৰ্মাৰ পুত্ৰ। নিমাতী ঘাটৰ পৰা ফেৰীৰে মাজুলীত উপস্থিত হয় ৰিণিকী ভূঞা শৰ্মা আৰু মাজুলীৰ লোকসকলৰ সৈতে এনেদৰে মত বিনিময় কৰাও দেখিবলৈ পোৱা যায়। অফলামুখত এনেদৰে ৰিণিকী ভূঞা শৰ্মা আৰু উষ্ম আদৰণি জনাই উপায়ুক্তগৰাকী আৰু সমাজ সেৱী জনাইছোঁ যে আজি নিশাটো মাজুলীতে কটাই কাইলৈ তেওঁলোক ৰাওনা হ'ব শদিয়ালৈ। মত বিনিময় কৰে, সত্ৰ প্ৰদৰ্শন কৰে, সমাজৰভাৱে সেৱাও গ্ৰহণ কৰা
পুরোহিত হয় সত্রত গৈ কণ কণ যিসকল শিশুর আছে তেওঁলোকৰ সৈতেও এনেদৰে মত বিনিময় কৰা দেখিবলৈ পোৱা যায়। দৈনিকী শৰ্মাই মাজুলীলৈ আগতে আহিছোঁ, কিন্তু দক্ষিণপাট সত্ৰত আজি যাদৱ ৰায় হেৰি সেৱা কৰিব যাম গোঁসাইৰ। আৰু দক্ষিণপাট সত্ৰটো যিহেতু মোৰ নিজৰ দেউতাহঁত, আমি থাৰ্ড ফ'ৰ্থ জেনেৰেশ্যন, আমি তাৰে হয়, আৰু আজি প্ৰথমবাৰৰ কাৰণে তালৈকে আহিছোঁ। খুবেই ভাল লাগিছে, নাৱৰে আহিছোঁ, আজি নাৱৰে আহিছোঁ। এইটো এটা খুব সুন্দৰ পৰিৱেশ, আৰু মোৰ ল'ৰা ছোৱালীখিনি লগতে লৈ আহিছোঁ, যাতে মই তাকে কৈ আহিছোঁ যে এটা ককাকৰ যিটো জাগা, এই ককাকৰ যিটো কালচাৰ, ককাকৰ যিটো ধৰ্ম, আজি তাতে সেৱা কৰাই লৈ আহিম মাথা হেৰি কৰি। 2026 চনৰ বিধানসভা নিৰ্বাচনৰ আগলৈকে এই অভিযান চলি থাকিব। পৰৱৰ্তী পৰ্যায়তো বাল্য বিবাহৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে ই শক্তিশালী ব্যৱস্থা হ'ব। এই 2000ৰ শাস্তি হ'লে অসমৰ লাখ লাখ ছোৱালী বাল্য বিবাহৰ পৰা বাচিব। গতিকে এনেকুৱা লাখ লাখ ছোৱালীক বিয়াৰ পৰা বচাবৰ কাৰণে ভৱিষ্যতে এটা জেনেৰেশ্যনে কষ্ট পাব লাগিব। গতিকে এইবিলাকত জিৰ' চিম্পেথি, কাৰোবাৰ কোলাত কেঁচুৱা থাকিলে বুলি যদি সেই হাজবেণ্ডজনে কাৰোবাক ধৰ্ষণ কৰে বা সেই যদি ব্যক্তিজনে কাৰোবাক ধৰ্ষণ কৰে, আইনে এৰি দিব নেকি? ইয়াত মানৱীয়তা নাই, এইটো ঘৃণনীয় অপৰাধ। সেই ঘৃণনীয় অপৰাধটো চিম্পেথি দি নিগেট কৰিব নোৱাৰি। সৰু বয়সত ছোৱালী এজনীক বিয়া কৰাই ঘৰত মই ধৰ্ষণ বুলিয়ে ক'ম, ছোৱালীজনীৰ কিমান কষ্ট হয় সেই কথা আমি অনুভৱ কৰিছোঁনে নাই? মোৰ ছোৱালী হ'লে মই বিয়া দিম নেকি 12-13 বছৰ? গতিকে ইয়াত কোনো চিম্পেথিৰ কথা নাহে, আৰু মোক এনেকুৱা চিম্পেথেটিক নিউজবিলাকে অলপো প্ৰভাৱিত কৰিব নোৱাৰে। এতিয়া লোকসভাই আইন পাছ কৰিছে যে বাল্য বিবাহ হ'ব নালাগে, গতিকে বাল্য বিবাহ হ'ব নালাগে। গতিকে এইবিলাকত জিৰ' চিম্পেথি, বাল্য বিবাহ অসমত বন্ধ হ'বই লাগিব। আৰু বাল্য বিবাহৰ বিৰুদ্ধে অসম চৰকাৰ চলোৱা অভিযানক লৈ তীব্ৰ প্ৰতিক্ৰিয়া AIMIMৰ নেতা আছাছুদ্দিন ওৱেছিৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলোৱা অভিযানক সমালোচনা কৰি অধিক বিদ্যালয় স্থাপন কৰাৰ তেওঁ দাবী জনায়। ফেইলিয়ৰ অফ দ্য ষ্টেট হে ইয়ে ওপৰ সে আপ অৰ এক উন পে মুশকিলাত কে পাহাড় উন পে আপ ডাল দে ৰে পুৰা। देखिए, जो शादी हो चुकी है उस लड़की का क्या करेंगे? अब आप क्या करेंगे? लड़की को आप कौन देखभाल करेगा उसका, चाहे किसी समुदाय के हो, कौन देखभाल करेगा? 6 साल से तो आपकी सरकार है ना। आप 4000 केसेस बुक कर लिए, अभी और 4000 करने का आप बोल रहे हैं, तो फिर क्या करेंगे? फिर कौन देखेगा उसको, उस बच्चे को कौन देखेगा? और स्कूल क्यों नहीं खोलते आप? नया स्कूल क्यों नहीं खोल रहे आप? नया स्कूल खोलिए, कौन रोक रहा है आपको? ये आसाम में बीजेपी की सरकार जो है एक बायस सरकार है मुस्लिम्स के लिए। अपर आसाम में इन्होंने लैंडलेस लोगों को लैंड पट्टा दिया, लोअर आसाम में क्यों नहीं दे रहे भैया? दीजिए ना लोअर आसाम में, आप एविक कर दे रहे हजारों की तादाद में लोगों को। বাল্য বিবাহ আইন সম্পৰ্কত চৰকাৰক তীব্ৰ সমালোচনা অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। এই আইনক লৈও চৰকাৰে ভৱিষ্যতে সাম্প্ৰদায়িকৰণ কৰাৰ আশংকা লুৰিণজ্যোতিৰ। 55 চনৰ আপোনাৰ আইন ইমান দিন কিয় বন্ধ হৈ থাকিল? তেওঁতো দায়িত্বশীল মন্ত্ৰী আছিল, এবাৰতো উচ্চাৰণ নকৰিলে। আজি মুখ্যমন্ত্ৰী হোৱাৰ লগে লগে প্ৰণয়ন কৰিছে, কিন্তু এখন প্ৰয়োগ কৰাৰ লগতে সৃষ্টি হোৱা বাকী কথাবোৰ মোকাবিলা কৰিবলৈ কেনেকৈ তেওঁ ব্যৱস্থা গ্ৰহণ কৰিব? মাজুলীত প্ৰতিবাদ হোৱাৰ লগে লগে কিয় মুকলি কৰি দিব লগা হ'ল? আইনখনৰ যুক্তিযুক্ত যথাৰ্থতা যদি আছিলে, এতিয়াও এখন আইনক লৈও আকৌ কমিউনেল তেওঁলোকে দৃষ্টিভংগী এটা আৰম্ভ কৰিব, সাম্প্ৰদায়িক পৰিৱেশ এটা দিব।
গৰ্ভৱতী মহিলাসকলৰ তেওঁলোকৰ সন্তানৰ দায়িত্ব, তেওঁলোকৰ পুষ্টি, তেওঁলোকৰ স্বাস্থ্য, সকলো ধৰণৰ কথা বতৰা স্বামীয়ে চায়। যদিও পৰিয়াল থাকে, স্বামী দায়বদ্ধতা থাকে, গতিকে আইনখন প্ৰয়োগ কৰাৰ চিন্তাৰে জোৰ কৰি দিয়া তেওঁ এই কাম কাজে সমাজত এনেকুৱা ধৰণৰ এটা ভয়াৱহ বা এটা অমানৱীয় পৰিৱেশ এটা সৃষ্টি হ'ব। গতিকে সকলো ধৰণৰ কথা বতৰা চাইহে আইন এখন প্ৰণয়ন কৰিব লাগে। সমাৱেশত চি আই ডিয়ে দাখিল কৰিলে ধূলাকাণ্ডৰ অতিৰিক্ত চাৰ্জশ্বীট। তিনিগৰাকী চিকিৎসক আৰু এগৰাকী দণ্ডাধীশৰ বিৰুদ্ধে চাৰ্জশ্বীট দাখিল কৰিলে চি আই ডিয়ে। মৃতদেহ পৰীক্ষা নকৰাকৈ আত্মহত্যা বুলি প্ৰতিবেদন দিছিল দণ্ডাধীশে। ৰাজ্যকোপত ধূলাকাণ্ডৰ অতিৰিক্ত চাৰ্জশ্বীট। চি আই ডিৰ চাৰ্জশ্বীটত তিনি চিকিৎসকৰ নাম, দণ্ডাধীশৰ নামো সোমাইছে চাৰ্জশ্বীটত। ঘৰৰ বাহি বন কৰিবলৈ আনি ঢেকিয়াজুলিৰ দৰিদ্ৰ পৰিয়ালৰ 13 বছৰীয়া কিশোৰী আৰতী তুৰীক ধৰ্ষণ কৰি হত্যা কৰিছিল এছ এছ বি জোৱান কৃষ্ণকমল বৰুৱাই। টকাৰ জোৰত ধৰ্ষণ আৰু হত্যাকাণ্ডক আত্মহত্যা ৰূপ দিছিল কৃষ্ণকমল বৰুৱাই। কোনে লোৱা নাছিল ধন? আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়, অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকন, ধূলা থানাৰ অ' চি উৎপল বৰা, কাৰ্যবাহী দণ্ডাধীশ আশীৰ্বাদ হাজৰিকাৰ লগতে মঙলদৈৰ তিনি চৰকাৰী চিকিৎসক ডাক্তৰ অৰুণ চন্দ্ৰ ডেকা, ডাক্তৰ অজন্তা বৰদলৈ আৰু ডাক্তৰ অনুপম শৰ্মাই ধন লৈ ক্লিন চিট দিয়াৰ চেষ্টা কৰিছিল কৃষ্ণকমল বৰুৱা। পাছে চি আই ডিৰ তদন্তত পোহৰলৈ আহিল একাংশ শীৰ্ষ আৰক্ষী, চিকিৎসক আৰু দণ্ডাধীশৰ নিৰ্লজ্জ কাণ্ড। ধনৰ লোভত আৰতী তুৰীয়ে আত্মহত্যা কৰা বুলি মৰণোত্তৰ পৰীক্ষাৰ ভুৱা প্ৰতিবেদন দাখিল কৰা চিকিৎসক তিনিগৰাকীৰ নাম সোমাইছে চি আই ডিৰ অতিৰিক্ত চাৰ্জশ্বীটত। ধৰ্ষণ আৰু হত্যাকাণ্ডক আত্মহত্যা খজোৱা দণ্ডাধীশ আশীৰ্বাদ হাজৰিকাৰো নাম আছে চি আই ডিৰ অতিৰিক্ত চাৰ্জশ্বীটত। ধূলা থানাৰ তদানীন্তন ভাৰপ্ৰাপ্ত বিষয়া উৎপল বৰাৰ গাড়ী চালক গুলেনুৰক ৰাজসাক্ষী কৰি চি আই ডিয়ে চলাই গৈছে ধূলাকাণ্ডৰ তদন্ত, যি তদন্তই মুখা খুলি দিছে আৰক্ষী অধীক্ষকৰ দৰে শীৰ্ষ আৰক্ষী আৰু দণ্ডাধীশৰ লগতে চৰকাৰী চিকিৎসকৰ। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মানদণ্ড